Raju Raju. Namaskar, my Kripanchal Prasmukhi. BJP, Nobon Nijukto, Hangotoni Khadharan Khampadok, Rabindra Raju, Etia Jadu Solise. কারণ একে সাথে তেও অহার লগে লগে সকলো লবি ভাঙি থানবান কারো মুখতে নাই তেনে ধরনর কথা যে বিজেপিত লবি আছে বিজেপিত জ্যেষ্ঠ কনিষ্ঠ বলা কিবা কথা আছে নপুরানি সংঘাত আমার ইয়াত লাগে নলবাড়ির বিধায়ক অশোক শর্মা যে গোড়াকে হততায় এই প্রশ্নটুকে উত্থাপন করে থাকে যে লবি হইছে জ্যেষ্ঠজনক সম্মান নকৰা হইছে জ্যেষ্ঠসকলক এক কথাত কবল গলে সাধারণ ভাষাত পাত্তা নিদিয়া হইছে লবি কেন্দ্রিক রাজনীতিয়ে কেনেদরে দল এটা ভঙ্গ করে এই বৈঠকৰ পাছত আহি এয়া ৰাজুৰ জাদু চলিছে লবি কেন্দ্ৰিক ৰাজনীতিটো আপোনালোকৰ মনফুট এটা মনপ্ৰহুত এটা বৈঠকৰ পিছতে ৰাজুৱে ৰবীন্দ্ৰ ৰাজুৱে তেখেতৰ কাৰ্যভাৰ গ্ৰহণ কৰাৰ পাছত যেগৰাকী বিদায়ী সাংগঠনিক সম্পাদক ফণীন্দ্ৰনাথ শৰ্মা তেখেত হাৰিয়ানালৈ যাব তেওঁ তাত উপস্থিত আছিল তেনে এক মুহূৰ্তত সেই সভাখনৰ পাছত হঠাৎ তেওঁলোকৰ পাভলুটি তেওঁলোকৰ কথাৰ পাভলুটি আৰু তাৰ পাছত সীমানতে ক্ষান্ত নাথাকে এয়া সাংবাদিকৰ দুখ বুলিও কবলৈ নেৰিলে অশোক শর্মা নহয় এইবিলাক ন পুৰণিৰ সংঘাত বুলি আমাৰ পাৰ্টি নহয় এইটো কথা এইটো সংবাদ মাধ্যমৰ এটা সৃষ্টি যেন আমাৰ অনুভৱ হয় সকলোৰে মনত প্ৰশ্ন উদয় হৈছে হঠাৎ এনে কি যাদু কৰিলে ৰাজুৱে গতিকে আপোনালোককো নতুন নতুন কথা লাগে যদি চৰকাৰখন ভাল হৈ থকা খবৰটোৱে আপোনালোকৰ মনত ক্ৰিয়া নকৰে কিন্তু যদি সংঘাত লাগে সেইটোৱে আপোনালোকৰ মনত ক্ৰিয়া কৰে ৰবীন্দ্ৰ ৰাজুৱে কাৰ্যভাৰ গ্ৰহণ কৰাৰ পাছত এতিয়া লবি নাই এতিয়া আমাৰ ইয়াক হাৰিয়ানাৰ এগৰাকী ব্যক্তিক দিছে আৰু আমাৰ ফণীদাক হাৰিয়ানাত দিছে এইটো এটা দুখন প্ৰদেশৰ মাজত বা ভাৱৰ আদান প্ৰদান সংগঠনৰ সক্ৰিয়তা এইবিলাকৰ ওপৰত নিৰ্ভৰ কৰি যিহেতু দিয়া হৈছে তাত অভিযোগ প্ৰতি অভিযোগৰ কথাটো নাহে যিধৰণে লবিক লৈ সততে প্ৰশ্ন উত্থাপন কৰিছিল ৰাজেন গোহাঁই বা অশোক শৰ্মাসকলে যে নতুনসকলে এতিয়া আমাক ঠিক এক প্ৰকাৰ পাত্তা নিদিয়া হৈছে কিন্তু সেই সকলো নোহোৱা হ'ল তেওঁলোকে একেমুখে ক'বলৈ চেষ্টা কৰিলে যে আমাৰ মাজত আৰু কোনো লবি নাই আমাৰ ইয়াত বাজপেয়ী ভৱন কেতিয়াও আনে ল'ব নোৱাৰে বিজেপিক কেতিয়াও কোনো পৰাভূত কৰিব নোৱাৰে আৰু সেই কথাই নতুন দিশৰ নিশ্চয়কৈ উন্মোচন কৰিছে নতুন দিশ নিশ্চয়কৈ ইয়াত উন্মোচন হোৱাটো দেখিবলৈ পোৱা গৈছে সমান্তৰালকৈ ভৱেশ কলিতাই একেটা সুৰতে সুৰ মিলাই তেখেতে কৈছে যিহেতু সাংগঠনিক সম্পাদকগৰাকী সালসলনি হৈছে গতিকে বিজেপিত বহুকেইগৰাকী হয়তো ৰদবদল হ'ব পাৰে বহুতে হয়তো স্থান হেৰুৱাব পাৰে বহুতে স্থান লাভ কৰিব পাৰে তাৰো ইংগিত ভৱেশ কলিতাই দিছে সমষ্টি নিৰ্ধাৰণটো কৰিব ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই এতিয়া ড্ৰাফ্টিং হৈ গ'ল হিয়াৰিং হৈ গ'ল সকলো পাৰ্টীৰে সকলো দল সংগঠন বিভিন্ন অনুষ্ঠানৰ হিয়াৰিং হৈ গ'ল ইতিমধ্যে হিয়াৰিঙৰ ব্যৱস্থাও আমি পালোঁ দেখিবলৈ পালোঁ আমি আশা কৰিছোঁ অতি সোনকালে মোহৰ লাগিব আৰু মোহৰ লগাৰ পিছত আমাৰ সংগঠনৰ কিছু ডিলিমিটেশ্যন হ'ব আৰু এনেকৈয়ে এতিয়া ৰাজ্যিক বিজেপিত নতুনৰ মুখ দেখিছে এটা সময়ত ধৰ ধৰ মাৰ মাৰ কৰাসকলে এতিয়া আমি সমিল মিলেৰে বসতি কৰি থকা বুলিও মন্তব্য কৰিছে আৰু লবি কেন্দ্ৰিক ৰাজনীতিটো আপোনালোকৰ মনফুট এটা মনপ্ৰহুত এটা শব্দ আৰু ভাৰতীয় জনতা পাৰ্টীৰ এই ব্যৱস্থাটো এতিয়ালৈ হোৱা নাই আৰু আমি ভৱিষ্যতলৈ হ'ব নিদিম কাৰণ লবি কেন্দ্ৰিক ৰাজনীতিয়ে কেনেদৰে দল এটাক ধ্বংস কৰে সেইটো আমি 7 বছৰ আগত দেখিছিলোঁ এই অসমখনতে